গুড ইভিনিং এভরিওয়ান, আপনি সব কিবি ইভিনিং লা খবর ওয়েলকাম করে আছে। সবসে আগে খবর তুলি না আছে কি গুয়াহাটি দিয়ে থাকা একটা ইউথ তুলি কোন লাগা নাম প্রাঞ্জল মাজুমদার আছে কিনা কো আছে। তাই তুলি নভেম্বর 19 লাগা দিন দিয়ে যুন্ত ইন্ডিয়া আর অস্ট্রেলিয়া লাগা ক্রিকেট লাগা ফাইনাল ওয়ার্ল্ড কাপ হয়ে থাকছে, ইতো লাগা ম্যাচ তুলি ইন্ডিয়া হারি যাওয়ার কারণে তাই তো ট্রমাতে মানে শক্তি যাই কিনা বলে তাই লাগা জান তো যাইছে কিনা খবর পাই আছে। এইটো ইউথ তুলে কোৱা নিচিনা প্ৰাঞ্জল তো তাই তুলে এনেকা ইণ্ডিয়াৰ পৰা মেচ হাৰা পিছতে তাইতো পূৰা ডিপ্ৰেশ্যনতে যাই কিনে থাকিছে কিনে কোৱা আছে আৰু তাই লগা জান তুলি যাইছে কিনে কোৱা আছে। খবৰ এটা পাই থকা তুলি মিছ হৰ্ণবিল ইণ্টাৰনেশ্যনেল লগা ফাৰ্ষ্ট এডিশ্যন লগা তুলি গ্ৰেণ্ড ফিনালেটো 2 ডিচেম্বৰ লগা দিন শাম 6 বজাৰ পৰা তুলি কেপিটেল কালচাৰেল হল কহিমাতে হ'বলৈ আছে কিনা বি জানিবলৈ পাইছে। ইটোলৈ ৰাইজ এবভ বিউটি লগা থিম ভিতৰতে হ'বলৈ আছে কিনা জানিবলৈ পাইছে। ইটো ইভেণ্ট বুলি প্ৰডিউচ আৰু মেনেজ কৰাটো ৱক এণ্টাৰটেইনমেণ্ট নাগালেণ্ড খান পৰা কৰিছে কোনো কোৱা আছে আৰু ইটোলৈ ডিপাৰ্টমেণ্ট অফ টুৰিজম, ডিপাৰ্টমেণ্ট অফ আৰ্ট এণ্ড কালচাৰ, নাগালেণ্ড বেম্বু ডেভেলপমেণ্ট এজেঞ্চি আৰু ডিপাৰ্টমেণ্ট অফ ছেৰিকালচাৰ খান পৰা ছাপৰ্ট কৰিছে কিনা বি জানিবলৈ পাইছে। খবৰ পোৱা লাগে হিচাপ তুলি তেমজন ইমনা আলং কোনোলে মিনিষ্টাৰ অফ টুৰিজম এণ্ড হায়াৰ এডুকেশ্যন আছে তাই তুলে ইটো ইভেণ্টে স্পেচিয়েল গেষ্ট থাকিবলৈ আছে কিনা বি জানিবলৈ পাইছে। খবৰ এটা পাই থকা তুলি কংগ্ৰেছ লগা লিডাৰ জয়ৰাম ৰমেশ পৰা নভেম্বৰ 19 লগা দিন দিবলৈ পি এম মোদীকে কথাৰ পৰা হামলা কৰি কিনে কৈছে কি প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী তুলি যোনটো ৱৰ্ল্ড কাপ হৈ কিনে দেখিছে ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়া লগা ইয়াতে তাই নিজৰ লগা নামতে থকা এটা ষ্টেডিয়াম কোনটোলৈ নৰেন্দ্ৰ মোদী ষ্টেডিয়াম থাকিছে তাতে যাই কিনে তুলি আহমেদাবাদতে ইটো মেচখনটো চাইছে আৰু ইটো মেচ চোৱাৰ কাৰণে তুমি কোনো শুলিবি তাইৰ পৰা কৈছে কি ইটো মেচ যোনটো ষ্টেডিয়াম তুমি থাকিছে ইটো বোলে তাই নিজৰ লগা নামতে থাকিছে আৰু নিজৰ লগা নামতে থকা লগা জেগাতেতো তাই যাইছে। শুলিবি ইয়াতে কংগ্ৰেছ লগা লিডাৰৰ পৰা কৈছে কি প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী তুলি আজি লগা দিন তাক পি মণিপুৰতে কিলে জানে তাইৰ পৰা তুলি তাই লগা এইটো ষ্টেডিয়ামতে যাই কিনা ক্ৰিকেট মেচটো কিমান আৱাৰ্ছ কাৰণে চাবলৈ টাইম পাইছে হলিবি মণিপুৰ লগা মামলৰ ওপৰত বোলে কিলে ইটা তাক বি যাই কিনা ভিজিট কৰা নাই কিনা তাইৰ পৰা কথা বোলে টাৰ্গেট কৰিছে। কংগ্ৰেছ লিডাৰৰ পৰা কৈছে কি এতিয়া কালি পৰশুৰ পৰা তুলি আৰু বি তাইৰ পৰা মানে পি এম মোদীৰ পৰাতো কংগ্ৰেছখনকে এবিউজ কৰিব ডিফেম কৰিব ৰাজস্থান আৰু তেলেংগানাতে কোনো কৈছে আৰু তাহান পৰা কোৱা তুলি ইমান বেছি টাইম পাই কিনা মানে পি এম মোদী তুলি ইমান বেছি টাইম বোলাই কিনা কিমান আৱাৰ্ছ কাৰণে যাই কিনা এইটো ষ্টেডিয়ামতে যাই কিনা মেচ চাবলৈ পাৰিছে নহ'লেবি তাই নিজৰ লগা নাম থকা ষ্টেডিয়ামতে যাইছে হ'লেবি মণিপুৰ কোন তুলি ইমান টাইম পৰা টেনশ্যন দে ইমান টাইম পৰা চাফৰ হৈ আছে ইটোটা জেগাতেতো কেলেই যাবলৈ পৰা নাই কিনা ইয়াতে কংগ্ৰেছ লগা লিডাৰ জয়ৰাম ৰমেশ পৰা কিনা থকা খবৰ তুলি আপুনি সবকে বি জনাই দি আছে। খবৰ এটা পাই থকা তুলি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া খান পৰা নভেম্বৰ 21 লগা দিনতে এটা ৰিপলিং কৰিবলৈ লাগে কিনা অৰ্ডাৰ দি কিনা আছে আৰু এইটো ৰিপলিং কৰা তুলি ইয়াতে মধ্য প্ৰদেশ লগা ভিন ডিষ্ট্ৰিক্ট লগা যোনটোলৈ এছেম্বলি কনষ্টিটুৱেঞ্চি আছে তাতে কৰিবলৈ আছে কিনা বি জানিবলৈ পাই আছে। খবৰ পোৱা লাগে হিচাপ তুলি এইটো ভিন ডিষ্ট্ৰিক্ট লগা ভিতৰতে থকা কিশোৰপুৰা কৈ কিনা থকা এৰিয়াত বুলি ইয়াতে নভেম্বৰ 17 লগা দিনতে কোনোবা মানুহখন তুলি ভোট দিবলৈ যাই থকা সময়তে ইয়াতে কোনোবা মানুহখন পৰাতো ভিডিঅ'খন ৰেকৰ্ড কৰিছে কোনো কোৱা আছে আৰু এইটো লৈ আচল দুইখনটো এলাউ নাই কিনা বি কোৱা আছে আৰু এইটো নিমি তুলি ইয়াতে যোনটো ইলেকশ্যন লগা প্ৰচেছখন আছে ইটোকে ভায়োলেট কৰাৰ কাৰণে তাইখন পৰা তুলি এইটো ৰিপলিং আৰু বি একবাৰ তুলি নভেম্বৰ 21 লগা মৰ্ণিংতে ৰাউণ্ড 7 বজাৰ পৰা শাম লগা 6 বজাত থাকিবলৈ আছে কিনা বি জানিবলৈ পাইছে। ডেটছ ইট এভৰিওৱান, থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'।